সেইটোৰ পিছত যে উদ্ধাৰ হ'ল, দিছ ইজ ভেৰি শ্বকিং টু আছ, আমাৰ কাৰণে, চুকি যে আমি বস্তু পাইছোঁ এইটো ফেক ডকুমেণ্টছ কৰিলে ঠিক নহ'ব, হয়তো ইটছ অৰিজিনেল ডকুমেণ্ট উইথ ৱাটাৰ মাৰ্কছ যিটো থাকে, মানে যিটো জেনুইন ইছ্যু হয় সেই চাৰ্টিফিকেটটো এনেকুৱা লাগি আছে, প্লাছ তাত যি অথৰাইজড অফিচাৰ থাকে তাৰ ছিগনেচাৰো আছে, কিন্তু বস্তুটো ব্লেংক আছে। তো সেইটো এতিয়া আমাক ডেফিনেটলি, এইটো ইমান অকেলা বহি এটা DTPৰ কাম নহয়, সেইটো ডেফিনেটলি এটা চিণ্ডিকেট আছে, এটা সাম সৰ্ট অফ অৰ্গেনাইজড ক্ৰাইম আছে, যিটো বহুত মানুহ মিলি লৈ সেইটো কৰি আছে, এণ্ড আই এম শ্বিয়'ৰ সেইটো ভিতৰত ভাল কৰি তাৰ ভিতৰত গ'লে বহুত বস্তু ওলাব। সেইকাৰণে seeing the gravity of the situation, seeing the different type of jeneka organizations, officers, officials, offices itu talogot jorito thakibo pare, plus the requirement of verifying many of the issue documents itu already documents issue hoise itu kiman sosa ase kiman misa ase itu ala sabo lage. Hei karone ami eta mane request korim amar authorities ke this case should be investigated by the CID. এইটো এটা চেণ্ট্ৰেলি ইনভেষ্টিগেট কৰিলে, কিয়কি সেই যে ফল আউটছ আছে সেইটো গোটেই অসমত হ'ব, এইটো খালী নগাঁৱৰ নহয়। তো আই এম শ্বিয়'ৰ কি যে টেণ্টিকেলছ আছে পূৰা অসমত জড়িত আছে, তো সেইকাৰণে আমি অলৰেডি মানে ইনফৰ্মেলি জনাইছোঁ, আৰু আমি এটা ফৰ্মেল ৰিকুৱেষ্ট পঠাব বিচাৰোঁ কি দিছ কেছ হেজ টু বি এণ্ড শ্বুড বি ইনভেষ্টিগেটেড বাই CID। মূল অভিযুক্ত যিজন খালে, সেইটোৰ পিছত যি উদ্ধাৰ হ'ল, দিছ ইজ ভেৰি শ্বকিং টু আছ, আমাৰ কাৰণে, চুকি যে আমি বস্তু পাইছোঁ এইটো ফেক ডকুমেণ্টছ কৰিলে ঠিক নহ'ব, হয়তো ইটছ অৰিজিনেল ডকুমেণ্ট উইথ ৱাটাৰ মাৰ্কছ যিটো থাকে, মানে যিটো জেনুইন ইছ্যু হয় সেই চাৰ্টিফিকেটটো এনেকুৱা লাগি আছে, প্লাছ তাত যি অথৰাইজড অফিচাৰ থাকে তাৰ ছিগনেচাৰো আছে, কিন্তু বস্তুটো ব্লেংক আছে। তো সেইটো এতিয়া আমাক ডেফিনেটলি, এইটো ইমান অকেলা বহি এটা DTPৰ কাম নহয়, সেইটো ডেফিনেটলি এটা চিণ্ডিকেট আছে, এটা সাম সৰ্ট অফ অৰ্গেনাইজড ক্ৰাইম আছে, যিটো বহুত মানুহ মিলি লৈ সেইটো কৰি আছে, এণ্ড আই এম শ্বিয়'ৰ সেইটো ভিতৰত ভাল কৰি তাৰ ভিতৰত গ'লে বহুত বস্তু ওলাব। সেইকাৰণে seeing the gravity of the situation, seeing the different type of যেনেকুৱা অৰ্গেনাইজেশ্যনছ, অফিচাৰ্ছ, অফিচিয়েলছ, অফিচেছ যিটো তাৰ লগত জড়িত থাকিব পাৰে, প্লাছ দ্য ৰিকুৱাৰমেণ্ট অফ ভেৰিফাইং মেনি অফ দ্য ইছ্যু ডকুমেণ্টছ, যিটো অলৰেডি ডকুমেণ্টছ ইছ্যু হৈছে, সেইটো কিমান সঁচা আছে কিমান মিছা আছে সেইটো অলপ চাব লাগে। সেইকাৰণে আমি এটা মানে ৰিকুৱেষ্ট কৰিম আমাৰ অথৰিটিজ কি দিছ কেছ শ্বুড বি ইনভেষ্টিগেটেড বাই দ্য CID, এইটো এটা চেণ্ট্ৰেলি ইনভেষ্টিগেট কৰিলে, কিয়কি সেই যে ফল আউটছ আছে সেইটো গোটেই অসমত হ'ব, এইটো খালী নগাঁৱৰ নহয়। তো আই এম শ্বিয়'ৰ কি যে টেণ্টিকেলছ আছে পূৰা অসমত জড়িত আছে, তো সেইকাৰণে আমি অলৰেডি মানে ইনফৰ্মেলি জনাইছোঁ, আৰু আমি এটা ফৰ্মেল ৰিকুৱেষ্ট পঠাব বিচাৰোঁ কি দিছ কেছ হেজ টু বি এণ্ড শ্বুড বি ইনভেষ্টিগেটেড বাই CID। মূল অভিযুক্ত যিজন খালে,